সেসে বিয়লি হেডলাইনস আর বিয়লি হেডলাইনসতে মুহূর্তত আপনার জনা বাঘজানর খবর। বর্তমানে জ্বলিয়ে আছে বাঘজানর অভিশপ্ত জৈকুড়া। এমাহ দশ দিন ধরে জ্বলি আছে বাঘজানর তেলখাত, অর্থাৎ অভিশপ্ত সাতাইশ মের পর আজি পর্যন্ত জ্বলিয়ে আছে এই তেলখাতটো। উল্লেখযোগ্য যে বিদেশের অহা তিনিজনীয়া বিশেষজ্ঞ দলের পিছত 7 জুলাই জৈ নির্বাপন হব বলে উল্লেখ করেছিল অয়েল কর্তৃপক্ষ। তিনিজনীয়া বিদেশী বিশেষজ্ঞর তৎপরতাত 7 জুলাই নির্ধারণ করা হয়েছিল। 7 জুলাইর ভিতর জৈ সম্পূর্ণরূপে নির্বাপন করা হব বলে সময়সীমা নির্ধারণ করা হয়েছিল, কিন্তু 7 জুলাই কাইলৈ 7 জুলাইর ভিতর এতিয়া এই জৈকুড়া নির্বাপন করবরা হব নে নহয় তাকে লৈ এতিয়া ডাঙর প্রশ্ন। প্রতিকূল বতৰৰ বাবে কিছু অসুবিধার সম্মুখীন হওয়ার বাবে এই মুহূর্তত জনাও 7 জুলাইর পরিবর্তে 11 জুলাইর ভিতরতে জৈ নির্বাপন হব বলে জানাইছে অয়েল কর্তৃপক্ষ। ইফালে জৈ নির্বাপনের সময় হবপরা যিকোনো পরিস্থিতির সহিতে মোকাবিলা করবলৈ অয়েলক সহযোগ করেছে ভারতীয় সেনার লগতে বায়ুসেনার এটা দলে। বাঘজানের শেহতীয়া আপডেট লাভ করবলৈ আমি পোনপটীয়া সম্প্রচারত সংযুক্ত হয়েছো আমার সাংবাদিক উপাসনা গোস্বামীর সঙ্গে। উপাসনা, 7 জুলাই অর্থাৎ কাইলৈ নির্ধারণ করা হয়েছিল জৈ নির্বাপনের বাবে, কিন্তু এই মুহূর্তের খবর যে 11 জুলাইতে নির্বাপন করবরা হব এই জৈ, কি আছে আপনার হাতত আপডেট? যেহেতু আমাক অয়েল ইন্ডিয়ার ফল জানিবলে দিছিলে যে 7 জুলাই যেহেতু এই জুই নির্বাচন করা হব, কিন্তু যেহেতু আমি অয়েল ইন্ডিয়া কর্তৃপক্ষের সঙ্গে কথা পাতিছিল তেখেতলোকে আমাক জানিব দিছে যে 7 জুলাই নহয় এই সময়সীমা বৃদ্ধি করে 11 জুলাই করা হয়েছে। কিয়নো তেওঁলোকে কিছু কিছু অসুবিধার সম্মুখীন হয়েছে, যেহেতু এক বানর বাবে তেওঁলোকক এসপ্তাহ ধরে কাম স্থগিত রাখবলগীয়া হয়েছে। তার বাইরে তেওঁলোকে যে যন্ত্র তেওঁলোকে তৈয়ার করেছিল সেই তৈয়ার এতিয়ালৈকে কিছু যন্ত্র লৈ যাব পৰা নাই। 100% ভিতর 90% কাম এটালোকে পূরণ হয়েছে, কিন্তু 10% কামহে বাকি আছে। আর যেহেতু আমি জানিছিলো যে তিনটাকৈ পথ বাগজাকি তৈলঘাটত যাওয়া যে পথ চোৱা ইতিমধ্যে ভাঙি গৈছিলে, তার মধ্যে মেরামতি করবলৈ কিছু সময় লৈছে, পিডব্লিউডির ফলপা সময় লৈছে, কিন্তু এতিয়া যেহেতু পূর্ণ মেরামতি করা তার লগতে তেওঁলোকে এতিয়া বিশেষজ্ঞ তিনিজনীয়া দল তার বাহিরের বর্ডার যে আহিছিল টিমসমূহ তার লগতে যে অয়েল ইন্ডিয়া আর ওএনজিসি একটি তার লগতে যোগদান করেছে ভারত সেনাবাহিনীর একটা দল হেলিকপ্টার করেছে ইতিমধ্যে। যেহেতু বাগটা কাম যেটা আরম্ভ হব 11 জুলাই সময় দিছে, সেই কামর সময় কিছু দুর্ঘটনা হলো হব পারে, হওয়ার লগে সেই লোকসকল ইয়ার লগে ততাতিয়াকে ডিব্রুগড় মেডিকেল কলেজলে লৈ যাওয়া হব, যেহেতু লগে অত্যন্ত চিকিৎসার জরুরি হব সেই এটা কোৱা হৈছে। তার লগতে যেহেতু বানপানী আহি পৰিছিল তার বাবে এক মাহ এসপ্তাহ লগে তেওঁলোকক কাম স্থগিত ৰাখিবলগীয়া হৈছিল। তার বাবে যথেষ্ট বতৰ যিটো প্ৰতিকূল বতৰ যিটো এতিয়া বতৰ খেলিমেলিৰ বাবে তেওঁলোকক অসুবিধা সন্মুখীন হৈছে। এতিয়া প্ৰশ্ন হৈছে যি আফটাৰ শিবিৰত যি বাগজানবাসী ৰাইজ আছে তেওঁলোকৰ বাবে এক সমস্যাৰ সন্মুখীন হৈছে, কিয় তেওঁলোকৰ অসম চৰকাৰৰ পৰা যি দাবীসমূহ তেওঁলোকে যি দাবী কৰিছিলে সেই দাবীসমূহ তেওঁলোকক সম্পূৰ্ণ হোৱা নাই। ফলত তেওঁলোকে আজি তিনিচুকীয়া জিলাৰ উপায়ুক্তৰ লগত এখন বৈঠকত মিলিব বুলি আমাক জানিবলৈ দিছে, কিন্তু যদি আজি উপস্থিত গৰাকী তেওঁলোকৰ লগত বৈঠকত নিমিলে তেনেহলে তাইলৈকে অহাকালি পৰাই তীব্ৰ আন্দোলন গঢ়ি তুলিব বুলি আমাক জানিবলৈ দিছে। ইতিমধ্যে বাগজানৰ পৰিস্থিতি অধিক ভয়ংকৰ হৈ পৰিছে, কিয়নো ওচৰতে যিহেতু মাজুলী বটাপুং বিল আছে আৰু ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান, মাজুলী বটাপুং বিলত এতিয়ালৈকে শ শ মাছ মৰা দৃশ্য আমি নিউজত দেখাই আহিছো, আজিলৈকে মাছ মৰি আছে আৰু সেয়া এক ভাবুকি কঢ়িয়াই আনিছে। আৰু এতিয়া তেওঁলোকে 11 জুলাই আমাক সময়সীমা এক বান্ধি দিছে, কিন্তু 11 জুলাইত যি নিৰ্বাপন কৰিব পাৰিব উল্লেখ করেছে, কিন্তু এটা প্রশ্ন উত্থাপিত হয় হাতত পর্যাপ্ত সা সঁজুলি আছে নাই জুই নির্বাপন করবলৈ, আর যদিহে জুই নির্বাপন করবরা হয় তেতিয়াহলে পুনরাবৃত্তি যাতে নঘটে এনে পরিস্থিতির সেই সন্দর্ভত কি কি ব্যবস্থাপনা হাতত লওয়া হয়েছে? হয় যেন তো ইতিমধ্যে কব লাগবে যেহেতু বায়ুসেনার পর যেহেতু হেলিকপ্টার সমূহ দিয়া হয়েছে তার লগতো তেওঁলোকৰ যেহেতু সেনার পর এখন দলং এখন নির্মাণ করা হয়েছিল, তার সেই দলংখনের জড়িয়ে তেওঁ সেই জুই নিবপন করা ঠাইকা গিয়ে পেলে তেওঁলোকে নিবপন করবলে চেষ্টা করব। তার লগতে যেহেতু প্রতিটি সুরক্ষার দিক সমূহ তাত এটা তেওঁলোকে রাখিছে, কিন্তু যিকোনো সময়ত এক ঘটনা সংঘটিত হব পাৰে বা আৰু তাত যিকোনো সামগ্ৰী তেওঁলোকক দৰকাৰ যিখিনি আহি গৈছে, কিন্তু 10% এতিয়া তেওঁলোকক জানিব দিছে যে আহা এতিয়ালৈকে বাকী আছে, যিহেতু পথ তোমাৰ বানপানীৰ ফলত ভাঙি গৈছিলে তাৰ বাবে এক তেওঁলোকে যন্ত্ৰসমূহ আহি আনিবলৈ পোৱা নাই, কিছু সংখ্যক যন্ত্ৰ তেওঁলোকৰ এতিয়া আনিবলৈ বাকী আছে, কিন্তু তথাপিও যেতিয়া জুইকুৰা নিৰ্গমন কৰিবলৈ যাব তেতিয়া বহুত কিছু সঁজুলি তেওঁলোকৰ দৰকাৰ, সেই ফলত তেওঁলোকে নিৰ্মাণ কৰিছে এতিয়ালৈকে, কিন্তু যদি এতিয়ালৈকে তেওঁলোকৰ যি পৰ্যাপ্ত
जंत्र जो नहरना कथा आमक जानवे दिखे कि तथा जिम्मे दरकार है जी निगम कबे सको सजुली आए और लगे काम 11 जुलाइर भर सम्पूर्ण चेस्ा करे आम जानवे दी है धन्यवाद उपासना मुहूर्त आम धन्यवाद ज्ञापन करूँ यह मुहूर्त आपडेट आपुनि आमाक जनाइछे बर्तमाने जुई जलिये आछे आरु 7 जुलाइर परिवर्ते एतिया 11 जुलाई निर्धारण करा हैछे 10% सा सामग्री बा सा सजुलि आहिबोले एतियाओ बाकी आछे प्रतिकूल बतरर बाबे किछु जटिलता आहि परिछे एइ जुई निर्वापनर क्षेत्रत आरु एइ जुई निर्वापनर समयछोवा जाते जिकोनो परिस्थितिर सृष्टि हले मोकाबिला करिब परा जाय आरु सेइ क्षेत्रत अयलक सहयोग करिछे भारतीय सेना लगते वायु सेनार एटा दले एतिया अपेक्षा करिब लागिब 11 जुलाई पर्यन्त एतिया प्रश्न उत्थापित हैछे 11 जुलाइत यह जुई सम्पूर्णरूपे निर्वापित हमने सकाह लाभ करे बागजानबाशिये मुहूर्तर एक डांगर प्रश्न आगे बिलो हेडलाइन्सर परवर्ती खबर पत्नी हत्यार गोचर ग्रेप्तार करा है बीजेपी नेताक डिब्रुगढ़ जिला बीजेपी सम्पादक नयन दासक ग्रेप्तार करा है डिब्रुगढ़ बाणीपुरस्थित बासगृहर ग्रेप्तार करा है नयन दासक देवबारे निशा डिब्रुगढ़ आरक्षी ग्रेप्तार करे दासक 1 जुलाइत बीजेपी नेतार पत्नी तरा दासर मृतदेह उद्धार करा हैछिल रहस्यजनक शुवनी कोठात उद्धार करा हैछिल महिलागराकीर मृतदेह तरा दास आछिल विधायक प्रशांत फुकनर तुलनिया कन्या छबर पूर्वे नयन दासर सहित प्रेम विवाह हुई तरा दासर वियार पाछरे पुरा विधायक सहित तरा दासर ना कोनो सम्बन्ध एगराकी 4 बछरिया कन्या सन्तान मातृ आछिल तरा दास और तरा दासर रहस्यजनक मृत्यु केन्द्र करि आजि प्रतिबादी कार्यसूची रूपायण करा हय न्यायर दाबी राजपथले उलाय आहे एकांश महिला और एई सन्दर्भत अधिक जनाब डिब्रुगढ़र पुरा आमार सांबादिक टमास बुढ़ागोहाय आमि संयुक्त हैछो टमासर सहित टमास जिला बीजेपी वर्तमान सम्पादक और बीजेपी युव मंचा प्राक्तन सभापति नयन दास पत्नी जीत जो 1 जुलाई तारिखे तखे आत्महत्या करमें आरक्षी प्रकाश कर नतुन मूर तक देखा पा गई और कल दिन तक 5 दिन पीछे तखेक आरक्षी इतिम्य ग्रेप्तार कर और बर्तमान जीत महिला समिति जे महिला समिति बर्तमान जांगुखा परलक्षित गोचर दी और तार पीछते आरक्षे इतिम्य आरक्षक ग्रेप्तार कर बैदे इतिम्य जी घटना हो गल ये घटना कि जथेष सन्देह थी गल निरपेक्ष हवा ना समय यू सन्देह पूरा आए कारण आम स्थानीय मानु जीखिन देखी जो मृतदेह पुलिस गई पगत रसी फाँसी ला कह मृतदेह रसी कटि तलब नमाय दी यू अधिकार कारो ना मेजिस्ट्रेट गई पगते पुलिस गई पगते ये काम नागे तार उपरी गोट समग्र देह मानने अत्याचार कर चिन्ह आ मुख तेज ऊल आम प्रत्यक्षदर्शी ऊर पाजर गोटे मानुखि आए गए आम एक प्रकार निश्चित जो आसलते यू आत्महत्या हब नारे यू हत्याकांड है और इक आत्महत्यार नाटक रचना कर जीतु बीजेपी डिब्रुगढ़ जिलार दायित्व आए गए फसि जाए बीजेपी बदनाम हम सरणे आज प्रशांत फुकने निजर तुलनिया जी प्रशांत फुकन महोदय निजर तुलनिया जिये हो आज एन थाना एफआईआर एन लंच करा ना एफआईआर एन दिया ना एजहार एन दिया ना जे कथा विचार हम लगे नीरवे मानि लैसे कि नीरवे के मानि नल निजर जिये हुआ हमें प्रशांत फुकन डांगरिया मानि ललेहेन ने निश्चय नललेहेन के नलये इं विचार विचारेहेन लगिले निजर पार्टी मानु नहक लगिले कि जीत छीजी निजर जन्म दिया पितृ मातृ ना कल मानु ना तेगी महिला मृत्यु पीछे एक ना आसलते मरले मरले एरी दी पारे कि अबला नारी अबला महिला निरापत्ता नोहवा महिला एने हत्याकांड आम के सह्य नको यार विचार हब लगे सन्देह आए फाँसी लगे के ब्लाड ऊल् नाथा गोटे तेजे मुखे ना मुखे नाखे तेज ऊल्ला तारपरी रस्सी काटि नमाय थे जदि सचाक फाँसी लगे ऊर सूबरक माति प्रशासनक माति पे प्रथम देखा पे लगे हत्याकारी पे हत्यार रूप दी आत्महत्यार रूप दिवस चेस्ा चलाई गति के उचित विचार प्रशासनक अनुरोध जाना इतिम्य अपना जी गोचर दी तार पे ग्रेप्तार कर दबी कि आम दबी जी आईनी प्रक्रिया गोटे प्रोग्रेम चल थी प्रक्रिया हिसाब आम विचार दोषी कठोर से कठोरतम शास्ति दियक फाँसी हक आम तहत फाँसी कारण सको उठी पड़ लगे बाणीपुर राइज आज जांगुर खा उठी से बाणीपुर एने बदनाम आम पशुपाति गए आम यू सह्य कर
আর ভবিষ্যতেও যাতে এনেকা ঘটনা ঘটনা নঘটক সেইলৈ আমি হয় এইদরে এতিয়া নয়ন দাসর তেখেতর শাস্তির দাবি ইতিমধ্যে মহিলা সমিতির তেওঁলোকে জনসভা দিছে আর আরক্ষী ইতিমধ্যে এজাহার ভিত্তিত নয়ন দাসক গ্রেপ্তার করে বর্তমান নয়ন দাসক গ্রেপ্তার করে বর্তমান থানাতে রাখিছে। হয় টমাস ধন্যবাদ। তিনিচুকীয়ার শিমুগুড়ি চাহ বাগিচাত নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ। দীর্ঘদিন ধৰি অঞ্চলটো তীব্র আতঙ্কৰ সৃষ্টি কৰিছিল এটা নাহৰ ফুটুকী। স্থানীয় লোকৰ কথামতে বন বিভাগৰ লোকে অঞ্চলটোত এটা মাহ ধৰি পাতি ৰাখিছিল এটা পিঞ্জৰা। অৱশেষত যোৱা নিশা পিঞ্জৰাটোত আবদ্ধ হল প্ৰকাণ্ড নাহৰ ফুটুকীটো। ইতিমধ্যে নাহৰ ফুটুকীটো বন বিভাগৰ লোকে পিঞ্জৰাসহ উদ্ধাৰ কৰি লৈ যায়। ইফালে নাহৰ ফুটুকীটোক বন বিভাগে গুইজান আঞ্চলিক বন বিভাগৰ কাৰ্যালয়ত চিকিৎসাৰ ব্যৱস্থা কৰে। সুস্থ হলে অৰণ্যত এৰি দিব এই নাহৰ ফুটুকীটোক। দীর্ঘদিন ধরে সন্ত্রাস চলাই অহা এই নাহর ফুটুকীর অবশেষত বন বিভাগে পিঞ্জরাবদ্ধ করবলে সক্ষম হয়। স্বস্তির নিঃশ্বাস পেলাই অঞ্চলবাসী। নাহরপুটি বাঘটো একচুয়ালি আমি নিমুগুড়ি চাহ বাগিচা 22 নম্বর সেকশনত ধরা হয়েছে। যেহেতু অলরেডি বহাইছিলে তাত কেস ট্রেপটো, তারপর যাওয়া কালি রাতে পিঞ্জরাবদ্ধ করলে বাঘটো তাতে পিঞ্জরাবদ্ধ হল। আর বাঘ থাকার সম্ভাবনা তেওঁলোকে কোৱা মতে সাক্ষ্যক প্রমাণ হিসেবে তেওঁলোকে দেখিছে বলি কৈছে আৰু থাকিব পাৰে তেওঁলোকে কোৱা মতে। কিন্তু আমি ভাবিছোঁ এই যিহেতু এতিয়া ধৰা হলেই ইয়াক আমি এতিয়া ট্রিটমেন্ট অলপ কৰিব লাগিব। অকণমান দুখ পাইছে বাঘটোৱে আৰু ট্রিটমেন্ট কৰি আমি নির্দিষ্ট স্থানত এৰাৰ ব্যৱস্থা কৰিম। যিহেতু আমি DFO লগত আলোচনা কৰিব লাগিব কোট এৰিব, তেওঁৰ অনুমতি ক্রমে আমি এৰাৰ ব্যৱস্থা কৰিম। আছে আপোনাৰ বাঘজান টি ষ্টেটৰ পৰা আৰম্ভ কৰি আমাৰ পিঞ্জৰা বহুত কম। একচুয়ালি আমাৰ খুব বেছি 6টা নে 7টা আছে আর যত বেশিকে উলুয়া হয় বা তেনেকুৱা খবর পোৱা যায় তাতে আমি একচুয়ালি দিয়া হয়। আর নথকাবিলাকতো আমার দিয়া নহয়। আসলে তেওঁলোকে বাগানৰ কর্তৃপক্ষে যেতিয়া খবর দিয়ে যে তাত ওলাইছে বাঘ বা তাত যথেষ্ট অসুবিধা হয়েছে, অসুবিধার সৃষ্টি হয়েছে, তেতিয়া আমি তালে দিয়ার ব্যবস্থা করা হয়। ইতিমধ্যে আমি জনাইছো আজিরে পুরো গুয়াহাটী মহানগরীত আংশিকভাবে শিথিল করা হয়েছে লকডাউন। খোল খাইছে শাক পাচলি ফল মূলের গেলামালের দোকান। সরকারের নির্দেশনা অনুসরি ধারাপুরত খোলা হয়েছে গেলামালের দোকান। সামগ্রী ক্রয়ের দোকানত ভিড় করে বহু গ্রাহকে। বজার সমূহ গ্রাহকের ব্যাপক ভিড় পরিলক্ষিত হয়েছে। আজিরে পুরা শুক্রবার পর্যন্ত পুয়া 11 বজাৰ বিয়লি 4 বজা পর্যন্ত খোলা হব গেলামালের দোকানসমূহ। অকলশরীয়াকৈ থাকা গেলামালের দোকানসমূহ খোলার নির্দেশ দিয়া হয়েছে আর তেনে সময়তে গ্রাহকের ভিড় দেখিবলৈ পোৱা হৈছে। ধারাপুরের দৃশ্য এই মুহূর্তে আমি দেখুৱাইছো। চাওয়া হোক আমার সংবাদদাতা ধ্রুবজ্যোতি কলিতার এক রিপোর্ট। গুৱাহাটী মহানগরীর লকডাউনের 7 দিনের পিছত আজি কিছু শিথিলতা দেখা গৈছে। আর মই বর্তমান উপস্থিত আছো ধারাপুর চারিআলিত। মই ধারাপুর চারিআলির দৃশ্য দেখাম। রাইজ ওলাই আহিছে বজার কৰিবলৈ। ইতিমধ্যে গেলামাল দোকানসমূহ যি 11 বজাৰ খোলা নিয়ম আছিল 11 বজাৰ গেলামাল দোকানসমূহ খোলাইছে আর ইতিমধ্যে বজার করার কারণে কিছু সংখ্যক রাইজ ওলাই আহিছে। আর মই এই দৃশ্য দেখাব ওলাইছো। এয়া ইয়াতে গেলামাল দোকান আছে, যি গেলামাল দোকানখনত এটা ভিড় করা দেখা গৈছে। আর মই ইয়াতে দোকানীর ওচৰত যাব বিচাৰিছো। মোৰ ওচৰত এজন দোকানী আছে। 7 দিন পিছত আজি আপোনালোকে দোকান খুলিছে, মানে কেনেকুৱা কি ভিড় হৈছে? কাষ্টমাৰ কেনেকুৱা কি? কাষ্টমাৰখিনিতো গ্ৰাহকখিনি গোটেইখিনিয়ে ওলাই আহিছে বজাৰ সমাৰ কৰিবলৈ। কিন্তু মানে আমিও যিখিনি ছ'চিয়েল ডিষ্টেন্সিঙৰ কথা কৈছে চৰকাৰে, সেইখিনিক মানি চলি যিমান পাৰি কাষ্টমাৰখিনিক মানে সন্তুষ্ট কৰিবলৈ চেষ্টা কৰি আছোঁ। যিমান পাৰি বস্তু বাহিনী সোনকালে দি পেলাই এজন এজনকৈ বিদায় দি আছোঁ। মূল্য বৃদ্ধি কিবা এনেকুৱা হৈছে নেকি? মূল্য বৃদ্ধিততো কেইদিনমান আগতে শুনিছিলোঁ অলপ অলপ দাম বাঢ়া বুলি, কিন্তু এতিয়া সদ্যহতে অলপ কমিছে দাম। সিমান এটা প্ৰভাৱ পৰা বুলি ভবা নাই। হয়, এয়া আছিল গেলামাল দোকানী। আৰু গেলামাল দোকানীজনে জনাইছে যে মূল্য বৃদ্ধি তেনেকৈ হোৱা নাই আৰু যি সামাজিক দূৰত্ব বজাই গ্ৰাহকে ইয়াতে বজাৰ কৰা চিষ্টেম কৰি দিছে। তামোলপুরের বাল্টি নৈর বুকুত আবদ্ধ যাত্রীবাহী এখন টেম্পো। নৈ পার হবলৈ লওঁতে আবদ্ধ হয়ে পড়ে টেম্পোখন। কোনো মতে প্রাণ রক্ষা পড়ে চালকসহ দুগৰাকী যাত্রীর। স্থানীয় লোকের তৎপরতা 2 ঘণ্টার অন্তত উদ্ধার করা হয় টেম্পোখন। আমি দেখুৱাইছো সেই কিহৰণকাৰী এক শ্বাসরুদ্ধকর দৃশ্য। তামোলপুরের বাল্টি নৈর তাণ্ডব। বাঢ়নী পানীর মাজত এনেদরে আবদ্ধ হয়ে পড়ে যাত্রীবাহী টেম্পোখন। নৈ পার হবলৈ লৈছিল টেম্পোখন আর তেনে সময়তে বাঢ়নী পানীত আবদ্ধ হয়ে পড়ে দুগৰাকী যাত্রী কঢ়িয়ে নিয়া টেম্পোখন। চালকসহ দুগৰাকী যাত্রীর প্রাণ কোনো মতে রক্ষা পড়ে। স্থানীয় লোকের তৎপরতার প্রায় 2 ঘণ্টা ধরে চলা প্রচেষ্টার অন্তত উদ্ধার করবলে সক্ষম হয়। এক শিহরণকারী দৃশ্য। বাল্টি নৈর সংহারী রূপ
ফেনে ফুটুকারে উফন্দি উঠিছে বাল্টি নই বলাই গেলে নই এনেদরে প্রবল ফুট চৌপাশে বিয়পি পড়িছে ভৌ চৌপাশে বিয়পি পড়িছে আর তেনে সময়তেই নই পার হবলে লৈছিল ভয়ানকভাবে এই টেম্পুখন আর যাত্রীবাহী টেম্পুখন নৈর মাজত এনেদরে বিপজ্জনকভাবে আবদ্ধ হয়ে পড়ে স্থানীয় লোকর তৎপরতাত কোনো মতে উদ্ধার করা হয় টেম্পুখনত আবদ্ধ হয়ে থাকা চালক তথা দুগৰাকীকৈ যাত্রীক বহুত বছৰৰ পৰা আমি এই আমাৰ এই বাল্টি নদী আৰু আমাৰ মটংগা নদীৰ যি দুখন দলঙৰ প্ৰয়োজন সেই দুখন দলং নাই নোহোৱাৰ ফলত যে আমি কিমান দুৰ্ভোগ ভুগিবলগীয়া হৈছে তাৰে আজি এটা উদাহৰণ আজি এইটোৱে উদাহৰণ নহয় বহুত ইয়াৰ আগতে বহুত আৰু এনেকুৱা ধৰণৰ আমি অসুবিধা পাইছোঁ আজি যিহেতু আজি মানে দুজন মানুহৰ নিশ্চিত মৰণ আছিল নিশ্চিত মৰণৰ পৰা তেওঁলোক বাচি আহিছে আমাৰ ৰাইজৰ সহযোগিতাৰ ফলত আজি ৰাইজ নাথাকিলে আজি ইয়াতে দুজন মানুহৰ মৃত্যুৱে হ'লহেঁতেন গতিকে মই চৰকাৰক অনুৰোধ জনাইছোঁ বা আমাৰ ইয়াৰে যি বিভাগীয় ব্যক্তিসকল আছে মই তেওঁলোকক মই কৰজোৰে অনুৰোধ জনাইছোঁ যাতে অনতিপলমে তেওঁলোকে কিবা এটা বিহিত ব্যৱস্থা কৰে আমি এইফালে আমাৰ বিভিন্ন ধৰণৰ স্কুল কলেজ বহুত ধৰণৰ হেৰিবিলাক উঠাই লৈ গৈছে পানীয়ে বহুত অসুবিধা কৰিছে ক্ষতি কৰিছে তো মই ভাবোঁ চৰকাৰে আমাৰ ফালেও অলপ চকু দিব লাগে বাৰিষাৰ আগমনৰ লগে লগে জানজুৰিসমূহত সাধাৰণতে সুলভ হৈ পৰে জাক জাক মাছৰ পোনা নপানীত মাছৰ উজানৰ পাছত কণী ফাটি ওলোৱা জাক জাক মাছৰ পোনা একেলগে বিচৰণ কৰা দৃশ্য হৈ পৰে দৃষ্টিনন্দন কাজিৰঙাৰ মিহিমুখত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ কেমেৰাত বন্দী হ'ল তেনে এক দৃশ্য বানৰ সময়ত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বাহিৰলৈ ওলাই অহা মাছৰ পোনাবোৰৰ বিচৰণ চাই আনন্দ লভিলে বহুজনে এতিয়া বাৰিষা টাইমত এইটো টাইমতে মাছে কণী পাৰি পোৱালি জগায় আৰু তেনেকৈ আমি দেখিলোঁ এতিয়া সেয়া পোৱালি ডাঙৰ হৈছে যথেষ্ট বানৰ খাতিৰে মানে কাজিৰঙাত বানপানী হোৱাৰ কাৰণে জংঘলৰ ভিতৰৰ পৰা মাছবোৰ ওলাই আহে ওলাই আহে পোৱালি জন্ম দিয়ে জন্ম দি পেলাই ডাঙৰ কৰে ডাঙৰ কৰিলে এতিয়া চাবলৈ ইমান ধুনীয়া হৈছে এটা সাংঘাতিক ধুনীয়া এটা মনোৰম দৃশ্য হয় আৰু পোৱালিবোৰ ডাঙৰ হ'লে দুলিয়াজানত দ্ৰুতবেগী বাহনে মহতিয়ালে এগৰাকী মহিলাক দ্ৰুতবেগী বাহনৰ খুন্দাত নিহত হয় মহিলাগৰাকী নিহত মহিলাগৰাকী টিপলিং থাৰ্মেলৰ সমীপৰ দিব্যজ্যোতি বৰুৱা বাহনৰ খুন্দাত পথৰ দাঁতিৰ এটা খাৱৈত বাগৰি পৰে মহিলাগৰাকী স্থানীয় ৰাইজে মহিলাগৰাকীক উদ্ধাৰ কৰাৰ পাছতে ভৰ্তি কৰোৱা হয় অইলৰ হাস্পতালত অৱশ্যে চিকিৎসকে মৃত ঘোষণা কৰে বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত মহিলাগৰাকীক আজিৰে পৰা দৰ্শনাৰ্থীৰ বাবে মুকলি হ'ল পৰ্যটন ক্ষেত্ৰ শিৱসাগৰৰ ৰংঘৰ তলাতল ঘৰকে ধৰি অন্যান্য ক্ষেত্ৰসমূহক খুলি দিয়া হৈছে দৰ্শনাৰ্থীৰ বাবে এই সন্দৰ্ভত আমি আগবঢ়াইছোঁ শিৱসাগৰৰ পৰা আমাৰ সংবাদদাতা জয়জ্যোতি গগৈৰ এক ৰিপৰ্ট দীৰ্ঘদিনীয়া লকডাউনৰ অন্তত আজি পৰ্যটন ক্ষেত্ৰসমূহ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়া হৈছে মই এই মুহূৰ্তত আছোঁ শিৱসাগৰৰ ঐতিহাসিক তলাতল কাৰেংঘৰত ঐতিহাসিক জয়দৌল ৰংঘৰ আৰু এই তলাতল ঘৰ এই আটাইকেইটা স্থান ইতিমধ্যে মুকলি কৰাই দিয়া হৈছে আমি দেখাইছোঁ এই পৰিৱেশ চৰকাৰৰ যি নীতি নিৰ্দেশনা সেয়াও ইয়াত ওলমাই দিয়া হৈছে ইয়াতে লিখিছে যে মাস্ক ব্যৱহাৰ কৰিব লাগিব আৰু দূৰত্ব বজাই ৰাখিব লাগিব যিটো চৰকাৰে বাৰম্বাৰ কৈ আহিছে ইয়াত প্ৰৱেশ কৰোঁতেও এইখিনি নীতি নিয়ম মানি চলিব লাগিব আমি কথা পাতিবলৈ চেষ্টা কৰিম আৰু কি ধৰণৰ চৰকাৰী নীতি নিৰ্দেশনা আছে বা কি ধৰণে পৰ্যটকসকল ইয়াত প্ৰৱেশ কৰিব পাৰি দাদা অকণ চাওঁ এই আজি ধৰক আজিৰ পৰা খুলি দিছে খুলি দিয়াৰ লগে লগে ইতিমধ্যে কোনোবা দৰ্শনাৰ্থী আজি আহিছে এতিয়ালৈকে বৰ্তমান অহা নাই আজিৰ পৰা আমাৰ খোলা হৈছে আমাৰ 17 মাৰ্চৰ পৰা বন্ধ হৈ আছিলে আজি আমাৰ অৰ্ডাৰ আহিছে আজিৰ পৰা খুলিবলৈ অৰ্ডাৰ হৈছে কিন্তু কথাটো হ'ল আগত আমাৰ এনেকৈ কাউণ্টাৰৰ পৰা আমি টিকেটৰ ছিষ্টেমত টিকেট দিওঁ এতিয়া সম্পূৰ্ণ ছিষ্টেমটো বদলি কৰা হৈছে কেনেধৰণৰ ছিষ্টেম হ'ব এতিয়া মানে অনলাইন যোগে গোটেই বস্তুটো পে'মেণ্ট কৰিব লাগিব যোন ভিজিটৰ আহিব এয়াৰ ASI পে'ইউ মনি বুলি এটা মানে গুগলত চাৰ্চ কৰি তাত গৈ পইচাটো পে'মেণ্ট কৰিহে ইয়াত ভিজিট কৰিব পাৰিব বা আমি ইয়াত এনেকৈ স্কেনাৰ বোৰ্ড লগাইছোঁ বাহিৰত এই স্কেনাৰ বোৰ্ডৰ যোগেদি স্কেন কৰিহে ইয়াত সোমাব পাৰিব আৰু সম্পূৰ্ণ ডিষ্টেঞ্চ মেইনটেইন কৰি ইয়াত সোমাব লাগিব মাস্ক পৰিধান কৰাটো বাধ্যতামূলক আৰু আমি এবাৰত 20জনকৈ ব্যক্তি ইয়াত সোমাবলৈ দিম আৰু 20জন ওলোৱাৰ পিছত আমি নেক্সট 20জন ব্যক্তিক সোমাবলৈ দিম আৰু আমি গেটতে থাৰ্মেল স্কিনৰ ব্যৱস্থাও কৰিম নিৰাপত্তা ব্যৱস্থাও কৰা হৈছে নিশ্চিতভাৱে চৰকাৰী যি নীতি নিৰ্দেশনা এইখিনি নীতি নিৰ্দেশনা পালন কৰাৰ পিছতহে ইয়াত পৰ্যটক প্ৰৱেশ কৰিব পাৰিব স্কেনাৰ বোৰ্ড আহি থোৱা আছে স্কেন কৰি প্ৰৱেশ কৰাৰ সুবিধা দিব আৰু নিৰ্দিষ্ট দূৰত্বত মানুহ ৰ'ব লাগিব দুগজ দূৰত্বত ৰ'বৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰি ৰাখিছে আৰু এইধৰণে আজিৰ পৰা পৰ্যটন ক্ষেত্ৰসমূহ চৰকাৰে মুকলি কৰি দিছে পৰ্যটকসকলক অহা যোৱা কৰাৰ সুবিধা প্ৰদান কৰিছে কিন্তু মনত ৰাখিব লাগিব যে চৰকাৰী যি নীতি নিৰ্দেশনা সামাজিক দূৰত্ব বৰ্তাই ৰাখিব লাগিব আৰু মাস্ক পৰিধান কৰাটো বাধ্যতামূলক
আৰু এই চৰকাৰী সকলো নীতি নিয়ম মানি চলিলেহে এই ধৰণৰ পৰ্যটন ক্ষেত্ৰবিলাকত পৰ্যটকসকল বা দৰ্শনাৰ্থী হ'ব। ৰাজ্যত আৰু এজন কোভিড 19 আক্ৰান্তৰ মৃত্যু। মৃত লোকজন গুৱাহাটীৰ মালিগাঁৱৰ সুশাৱন দত্ত। জ্বৰ কাহত আক্ৰান্ত হৈ আছিল সুশাৱন দত্ত। দুদিন পূৰ্বে মৃত্যু হৈছিল এই লোকজনৰ। নিজ গৃহতে মৃত্যু হৈছিল সুশাৱন দত্তৰ। মৃত্যুৰ এদিন পূৰ্বে স্বাব পৰীক্ষা কৰাইছিল সুশাৱন দত্তই। মৰ্গত ৰখা হৈছিল দত্তৰ মৃতদেহ। সুশাৱন দত্তৰ স্বাব পৰীক্ষাৰ ফলাফলত আহিল পজিটিভ। আনহাতে তেওঁৰ পত্নীও বৰ্তমান কোভিড 19 আক্ৰান্ত হোৱা বুলি জানিব পৰা হৈছে। ইয়াকে লৈ ৰাজ্যত কোভিড 19 আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 15 জনলৈ বৃদ্ধি পালে। দুদিন পূৰ্বে মৃত্যু হৈছিল লোকজনৰ। GMCHৰ মৰ্গত ৰখা হৈছিল। কিছুদিন ধৰি জ্বৰ কাহত আক্ৰান্ত হৈ আছিল। ঘৰতে মৃত্যুমুখত পৰে লোকজন আৰু মৃত্যুৰ এদিন পূৰ্বে তেওঁৰ স্বাব সংগ্ৰহ কৰা হৈছিল আৰু পৰীক্ষাৰ ফলাফল আহিছে পজিটিভ। আৰু ইয়াকে লৈ ৰাজ্যত 15 জনলৈ বৃদ্ধি পালে কোভিড 19ৰ মৃত্যুৰ সংখ্যা। ইফালে দুদিনৰ বাবে বন্ধ হাজোৰ বিষ্ণুৰাম মেধি সামূহিক স্বাস্থ্য কেন্দ্ৰ। দেওবাৰে দুজন স্বাস্থ্যকৰ্মীৰ দেহত ধৰা পৰিছিল কোভিড। কামৰূপ জিলা প্ৰশাসনে বন্ধ কৰি দিয়ে চিকিৎসালয়খন। কোনো ৰোগী প্ৰৱেশ কৰিব নোৱাৰিব চিকিৎসালয়খনত। 8 জুলাইৰ পৰা পুনৰ আৰম্ভ হ'ব চিকিৎসা সেৱা। দুদিনৰ বাবে বন্ধ কৰি দিয়া হৈছে হাজোৰ বিষ্ণুৰাম মেধি সামূহিক স্বাস্থ্য কেন্দ্ৰ। দেওবাৰে দুজন স্বাস্থ্যকৰ্মীৰ দেহত ধৰা পৰিছিল কোভিড। কামৰূপ জিলা প্ৰশাসনে বন্ধ কৰি দিয়ে চিকিৎসালয়খন আৰু এই সময়ছোৱাত কোনো ৰোগীয়ে প্ৰৱেশ কৰিব নোৱাৰিব চিকিৎসালয়খনত। 8 জুলাইৰ পৰাহে পুনৰ আৰম্ভ হ'ব চিকিৎসা সেৱা। সেইকাৰণে আমি ইয়াতে মিটিংখন কৰিলোঁ। আমাৰ এতিয়া বাকী যিখিনি মানুহ আছে তেওঁলোকৰ গোটেইখিনিৰে চেম্পল লোৱা হ'ব। চেম্পল লৈ তেওঁলোকৰ ৰিজাল্ট নহোৱাৰলৈকে আমি কামটো আমি ইয়াতে হস্পিটেলখন এখন আমি বন্ধ ৰাখিছোঁ। কিমান দিনৰ কাৰণে বন্ধ ৰাখিছে? এইটো এতিয়া কালিৰ ভিতৰত চেম্পলখিনি আহি যাব লাগে। যদি চেম্পল আহি যায় তেন্তে যিখিনি পজিটিভ হ'ব তেওঁলোকক আমি হস্পিটেলত শ্বিফ্ট কৰিম। বাকী যোনখিনি নেগেটিভ থাকিব তেতিয়া আৰু তেওঁলোকক হোম কোৱাৰেণ্টাইন কৰি বাকীখিনি আমি কৰিব পৰা আমি কাম চলাব পাৰিম। কিমান দিনলৈকে ৰোগী ইয়াত প্ৰৱেশ কৰিব নোৱাৰিব? এতিয়া আজি নোৱাৰিব, অহাকালি নোৱাৰিব, পৰহি পৰা আকৌ পাৰিব। ৰাজ্যত ভয়াৱহ ৰূপ ধাৰণ কৰিছে মাৰাত্মক কৰোণা ভাইৰাছে। শেহতীয়াকৈ 5 ঘৰত বৃদ্ধি পাবলৈ ধৰিছে কোভিড 19 আক্ৰান্তৰ সংখ্যা। দেওবাৰৰ দিনটোত কৰোণাত আক্ৰান্ত হৈছে মুঠ 735 গৰাকী লোক। ইয়াৰে 552 গৰাকী কৰোণা আক্ৰান্তই গুৱাহাটীৰ। মহানগৰীত অধিক দ্ৰুত গতিত বৃদ্ধি পাবলৈ ধৰিছে গণসংক্ৰমণ। গুৱাহাটী মহানগৰীত এই পৰ্যন্ত কৰোণাত আক্ৰান্ত হৈছে মুঠ 3,293 গৰাকী লোক। ৰাজ্যত 11,734 গৰাকী লোক বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা। অৱশ্যে আৰোগ্য হৈ ঘৰলৈ উভতিছে 7,433 গৰাকী কৰোণা আক্ৰান্তই। এই পৰ্যন্ত চিকিৎসাধীন হৈ থকা কৰোণা আক্ৰান্তৰ সংখ্যা হৈছে 4,286 গৰাকী। আৰু ৰাজ্যত এই মুহূৰ্তত আমি জনাইছোঁ শেহতীয়াকৈ মহানগৰীৰ মালিগাঁৱত আন এগৰাকী ৰোগীৰ মৃত্যু হৈছে। মৃত্যুৰ পিছত তেওঁ কোভিড 19 চিনাক্ত কৰা হৈছে আৰু ইয়াকে লৈ ৰাজ্যত এই পৰ্যন্ত 15 গৰাকী লোকৰ মৃত্যু হৈছে কোভিড 19 আক্ৰান্ত হৈ। ইফালে বন্ধ কৰি দিয়া হৈছে মঙলদৈ অসামৰিক চিকিৎসালয়। মঙলদৈ চিভিলৰ 3 গৰাকী চিকিৎসক আক্ৰান্ত হৈছে কোভিড 19 আক্ৰান্ত চিকিৎসক 3 গৰাকী ক্ৰমে ডাঃ যদুমণি কাকতি, ডাঃ বিনোদ কলিতা, ডাঃ হৰজ্যোতি ডেকা। চিকিৎসক আক্ৰান্তৰ পিছতে বন্ধ কৰি দিয়া হয় চিকিৎসালয়খন। OPD বিভাগক নগৰীয়া চিকিৎসালয়লৈ স্থানান্তৰ কৰা হয়। ডিব্ৰুগড়ৰ AMCHৰ লেবৰেটৰী টেকনিচিয়ান আক্ৰান্ত হৈছে কোভিড 19। লেবৰেটৰী টেকনিচিয়ান জনক দাস, ইতিমধ্যে ডিব্ৰুগড় মহিলা কনিষ্টবলো আক্ৰান্ত হৈছে কোভিড 19। ন্যায়িক দণ্ডাধীশৰ আদালতত কৰ্মৰত আছিল কনিষ্টবলগৰাকী। কৰোণা আক্ৰান্ত কনিষ্টবলগৰাকী হৈছে মঞ্জুলা গোহাঁই। ডিব্ৰুগড়ত ইয়াকে লৈ 229 জনলৈ বৃদ্ধি পালে কোভিড 19 আক্ৰান্তৰ সংখ্যা। AMCHৰ লেবৰেটৰী টেকনিচিয়ান আক্ৰান্ত হৈছে কোভিড 19। ইতিমধ্যে AMCHৰ লেবৰেটৰী টেকনিচিয়ান আক্ৰান্ত হোৱা কেন্দ্ৰ কৰি তীব্ৰ আতংকই বিৰাজ কৰিছে এই মুহূৰ্তত AMCHত। আনহাতে মহিলা কনিষ্টবলো আক্ৰান্ত হৈছে কোভিড 19। ইয়াকে লৈ এই পৰ্যন্ত ডিব্ৰুগড়ত 229 জনলৈ বৃদ্ধি পালে কোভিড 19 আক্ৰান্তৰ সংখ্যা।
বঙাইগাঁওত করোনাত আক্রান্ত হয়েছে এটি দেড় মহিয়া শিশু। যোগীঘোপার বালাপাড়াত আক্রান্ত হয় এটি কণমানি। মাতৃ শিশু সহ দুইকে প্রেরণ করা হয় গুয়াহাটিলৈ। দেওবারে বঙাইগাঁওত করোনা আক্রান্ত হয়েছে ১৭গৰাকী লোক। ইয়াৰে ১৩গৰাকী যোগীঘোপা অঞ্চলের। করোনাত আক্রান্ত হয়েছে যোগীঘোপা থানার এজন কনিষ্টবল। জেলাখনত এই পর্যন্ত সর্বমুঠ আক্রান্তর সংখ্যা ১৪৮জন। ইয়াৰে বর্তমান চিকিৎসাধীন হয়ে আছে ৬৫গৰাকী কোভিড ১৯ আক্রান্ত। আর ইয়ার সময় হল আজির বিয়লি হেডলাইন্সর বিদায় লওয়ার।